Namaskar. Afternoon Express le swagatam studio ma paporiyar pratham tu khobor. 1 September apra khulibo rajyor bidyaloy 1 September apra hobo dohom srenir paddan hobo dadok sreni aru snatok suranto borhor paddan snatokuttor suranto borhoro 1 September apra paddan hobo. Obosse purbor dore bondho thakibo an hokolu srenir paddan poristhiti otik unnato hole he hokolu sreni khula hobo. Udalgurit ei kotha ghoshona korese mukhyamantri Himanta Biswa Sarmai. Aji udalgurit uposthit howar pasote bishekho bidyalo homuhok loi যে সরসা চলি আছিল তার উপরত মুখ্যমন্ত্রী গৰাকীয়ে ভাষ্য প্রদান কৰিছে যে 1 ছেপ্টেম্বৰৰ পৰা ৰাজ্য বিদ্যালয়সমূহ খোলা হ'ব দহম শ্ৰেণী পাঠদান হ'ব দাদক শ্ৰেণীৰ হ'ব আৰু স্নাতক চূড়ান্ত বৰ্ষৰ পাঠদান হ'ব স্নাতকুত্তৰ চূড়ান্ত বৰ্ষৰো 1 ছেপ্টেম্বৰৰ পৰা পাঠদান হ'ব অৱশ্যে পূৰ্বৰ দৰে বন্ধ থাকিব আন সকলো শ্ৰেণীৰ পাঠদান পৰিস্থিতি অধিক উন্নত হলেহে শ্ৰেণীসমূহ খুলি দিয়া হ'ব উদালগুৰিত ঘোষণা কৰিছে মুখ্যমন্ত্রী গৰাকীয়ে স্কুলৰ কুটে খোলাটো এটো কোনো আইন শৃংখলা কাৰণত আমি বন্ধ ৰখা নাই বেমাৰ আজাৰৰ কাৰণে গতিকে জীৱনৰ নিৰাপত্তাটো আটাইতকৈ ডাঙৰ কথা কিন্তু ফাইনাল ইয়াৰ ক্লাছবিলাক পোষ্ট গ্ৰেজুয়েট ফাইনাল ডিগ্ৰী ফাইনাল হায়াৰ ছেকেণ্ডাৰী ফাইনাল আৰু ক্লাছ 10 এই সারিটা আমি 1 ছেপ্টেম্বৰৰ পৰা খুলিব পাৰো নেকি তাৰ ওপৰত আমি দৃষ্টি ৰাখিম কিন্তু যদি কোভিড বাঢ়ি যায় বা থার্ড ওয়েভ ধৰণৰ হয় তেতিয়াটো আমি রিস্ক লব নোৱাৰো কিন্তু আজি দৰে যদি পৰিবেশ থাকে তেতিয়া হলে পোষ্ট গ্ৰেজুয়েট ফাইনাল ইয়াৰ ডিগ্ৰী ফাইনাল ইয়াৰ হায়াৰ ছেকেণ্ডাৰী ফাইনাল ইয়াৰ আৰু ক্লাছ 10 এই সারিটা শ্ৰেণী আমি 1 ছেপ্টেম্বৰৰ পৰা খুলি দিম বুলি মনত ভাবি ৰাখিছো হিকৰে বিজেপিৰ কংগ্ৰেছৰ আৰু এজন বিধায়ক টিটাবৰ বিধায়ক ভাস্কৰ বৰুৱায়ো যোগ দিব বিজেপিতে ইংগিত দিলে ন বিজেপিৰ ৰূপজ্যোতি কৰ্মীয়ে সময় দেৱব্ৰত হৈকেও বিজেপিলে নিজে আহিব কংগ্ৰেছৰ কেইজনমান নেতাৰ দুৰ্নীতি ফাদিল হোৱাৰ ভয়ত তেওঁলোকে কংগ্ৰেছৰ ধ্বংসৰ মুখলৈ ঠেলিছে নাম নোলোৱাকৈয়ে কংগ্ৰেছ চৰকাৰৰ দিনত সংঘটিত গড় হত্যাত জড়িত নেতাৰ বিৰুদ্ধে তদন্ত কৰিবলৈ মুখ্যমন্ত্ৰীক অনুৰোধ জনালে ৰূপজ্যোতি কৰ্মীয়ে নীতি আদৰ্শ নথকা নেতা বুলি কংগ্ৰেছে কৰা মন্তব্যৰ প্ৰতিক্ৰিয়া ৰূপজ্যোতি কৰ্মীৰ মোৰ নীতি আদৰ্শ একো নাই তেওঁলোকে নীতি ধৰি ৰাখক আৰু এই খণ্ডত আজি ৰূপজ্যোতি কৰ্মীয়ে কেইবাটাও কথা ইতিমধ্যে কৈছে বিশেষকৈ আৰু এজন যে বিধায়ক কংগ্ৰেছৰ বিধায়ক বিজেপিলৈ আহিব সেই কথাও জনাইছে তিতাবৰৰ বিধায়ক ভাস্কৰ বৰুৱাই কংগ্ৰেছত কংগ্ৰেছৰ পৰা তেওঁ বিজেপিত যোগ দিব বুলি ৰূপজ্যোতি কৰ্মীয়ে জনাইছে এই ইংগিত বহন কৰিছে এই ইংগিত দিছে ন বিজেপিৰ ৰূপজ্যোতি কৰ্মীয়ে আৰু লগতে ৰূপজ্যোতি কৰ্মীয়ে আৰু এটা কথা তেওঁ উল্লেখ কৰিছে যে এটা সময় আহিব যেতিয়া দেৱব্ৰত শইকীয়াও বিজেপিলৈ নিজে আহিব কংগ্ৰেছৰ কেইগৰাকীমান নেতাৰ দুৰ্নীতি ফাদিল হোৱাৰ ভয়ত তেওঁলোকে কংগ্ৰেছক ধ্বংসৰ মুখলৈ ঠেলি দিছে নাম নোলোৱাকৈ কংগ্ৰেছ চৰকাৰৰ দিনত সংঘটিত গড় হত্যাত জড়িত নেতাৰ বিৰুদ্ধে তদন্ত কৰিবলৈ মুখ্যমন্ত্ৰীক অনুৰোধ জনাইছে ৰূপজ্যোতি কৰ্মীয়ে নীতি আদৰ্শ নথকা নেতা বুলি কংগ্ৰেছে কৰা মন্তব্যৰ প্ৰতিক্ৰিয়া ৰূপজ্যোতি কৰ্মী মোৰ নীতি আদৰ্শ বাৰু নাই তেওঁলোকে নীতি ধৰি ৰাখক ৰূপজ্যোতি কৰ্মী পুনৰ হৰব হৈছে বিশেষকৈ ন বিজেপি ৰূপজ্যোতি কৰ্মী এতিয়া কংগ্ৰেছক লৈ বিশেষভাৱে এতিয়া হৰব হোৱা দেখিবলৈ পোৱা গৈছে বহুকেইটা কথা তেওঁ ইতিমধ্যে উল্লেখ কৰিছে আৰু বিশেষভাৱে ইতিমধ্যে এই কথাও জনাইছে বিশেষকৈ গড় হত্যা কংগ্ৰেছৰ দিনত হোৱা গড় হত্যাৰ তদন্ত কৰিবলৈ তেওঁ মুখ্যমন্ত্ৰীগৰাকীক অনুৰোধ জনাইছে আৰু সমান্তৰালভাৱে যিহেতু ৰূপজ্যোতি কৰ্মী বা যিসকল কংগ্ৰেছী বিজেপিলৈ গমন কৰিছে তেওঁলোকক লৈ যিহেতু কিছু মন্তব্য ইতিমধ্যে কংগ্ৰেছৰ তৰফৰ পৰা কৰা হৈছে গতিকে তেনেধৰণৰ তীৰ্যক মন্তব্যৰ প্ৰত্যুত্তৰ হিচাপে ৰূপজ্যোতি কৰ্মীয়ে দিছে যে মোৰ নীতি নাই কিন্তু তেওঁলোকৰ নীতি আছে গতিকে সেই নীতিসমূহ তেওঁলোকে ধৰি ৰাখক আনহাতে লগতে এই কথাও কৈছে যে এটা দিন আহিব যেতিয়া দেৱব্ৰত শইকীয়াও বিজেপিলৈ গমন কৰিব জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকা আছে এই সন্দৰ্ভত বিজুৱে আমাক আৰু অধিক জনাব বিজু আপোনাৰ পৰা আমি আৰু অধিক জানিব বিচাৰিম পুনৰ এবাৰ ৰূপজ্যোতি কৰ্মীক সৰব হোৱা দেখিবলৈ পোৱা গৈছে কিন্তু তাৰোপৰি ৰূপজ্যোতি কৰ্মীয়ে আন এটা ইংগিত বহন কৰিছে যে আৰু এগৰাকী যিহেতু বিজেপিলৈ আহিব বুলি তেওঁ উল্লেখ কৰিছে ভাস্কৰ বৰুৱাৰ কথা তেওঁ উল্লেখ কৰিছে হয় এজনৰ পাছত আনজন কংগ্ৰেছী বিধায়কে ইতিমধ্যে দল ত্যাগ কৰিছে প্ৰথমতে আৰম্ভ কৰিলে ৰূপজ্যোতি কৰ্মীয়ে তাৰ পাছত সুশান্ত বৰগোহাঁই আৰু ঠিক এইবাৰ নাম উচ্চাৰিত হৈছে তিতাবৰ সমষ্টি যিটো আচলতে কংগ্ৰেছৰ দুৰ্গ বুলি চিহ্নিত তৰুণ গগৈ তিনিবাৰ তাৰ পৰা নিৰ্বাচিত হৈ আহিছিল তৰুণ গগৈ মহাপ্ৰয়াণৰ পাছত এইবাৰ বিগত নিৰ্বাচনত ভাস্কৰ বৰুৱা তাত প্ৰতিদ্বন্দ্বিতা কৰি জয়ী হৈ আহিছে কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে বৰ্তমান বিধায়ক এইগৰাকী ভাস্কৰ বৰুৱাও অতি সোনকালে বিজেপিলৈ যাব বুলি চৰ্চা চলিছে আৰু এনে সন্ধিখনত সুশান্ত বৰগোহাঁয়ে জইন কৰাৰ পাছত বিজেপিত জইন কৰাৰ পাছত আজি ৰূপজ্যোতি কৰ্মীয়ে ইংগিত দিছে
যে আন এজন উজনি কংগ্ৰেছী বিধায়কে অতি কম সময়ৰ ভিতৰত কংগ্ৰেছ দল ত্যাগ কৰিব আৰু দল ত্যাগ কৰি বিজেপিত যোগদান কৰিব আৰু তেওঁ কৈছে যে উজনিত আৰু কংগ্ৰেছৰ ভেটি নাইকিয়া নাইকিয়া হবলৈ উপক্ৰম হৈছে। ভাস্কৰ বৰুৱা যোৱাৰ লগে লগে কংগ্ৰেছৰ ভেটি উজনিত সমাপ্ত হব বুলি তেওঁ উল্লেখ কৰিছে। আৰু ইতিমধ্যে খনি তালুকাৰ এ আই ডি এফৰ বিধায়ক ভৱানীপুৰ সমষ্টিত দল ত্যাগ কৰি আজমলগড়ৰ সংগ ত্যাগ কৰি তেওঁ গেৰুৱা বহন পিন্ধিব বুলি উল্লেখ কৰিছে। ইয়াৰ বাবে তেওঁ মুখ্যমন্ত্ৰীৰ ওচৰত 35টা চৰ্ত আৰোপ কৰাৰ কথা ইতিমধ্যে News18ৰ জৰিয়তে তেওঁ প্ৰকাশ কৰি থৈছে দুদিন পূৰ্বে। আৰু লগতে তেওঁ কৈছে যে 2,000 কোটি টকা সমষ্টি উন্নয়নৰ বাবে তেওঁ বিচাৰিছে আৰু এই ক্ষেত্ৰত মুখ্যমন্ত্ৰীৰ সৈতে বাৰ্তালাপ চলি আছে। আৰু কম সময়ৰ ভিতৰত অৰ্থাৎ চলিত মাহৰ 15-20 তাৰিখৰ ভিতৰত তেওঁ দল ত্যাগ কৰি বিজেপিত যোগদান কৰাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে। এইসমূহ হ'ল বৰ্তমানৰ ৰাজনৈতিক সমীকৰণ আৰু ৰাজনৈতিক আপডেট। আৰু তাৰ মাজতে আজি যিটো খবৰ আহিছে, চৰ্চা চলিছে আৰু ৰুজুতি কৰ্মীয়ে যিটো কথা কৈছে, ইয়াৰ পৰা এটা কথা প্ৰতীয়মান হ'ল যে 65+ তেওঁলোকৰ দল বিধায়কৰ সংখ্যা হ'বগৈ আৰু আন কেইবাগৰাকীও বিধায়কে ইতিমধ্যে যোগাযোগ কৰি আছে বিজেপিৰ সৈতে, সেইটো ইংগিত বহন কৰিছে ৰূপজ্যোতি কৰ্মীয়ে। বিজু, ধন্যবাদ জনাইছোঁ। ইতিমধ্যে আমি এই সন্দৰ্ভত জনালোঁ আৰু বিজুৱেও ইতিমধ্যে এই সন্দৰ্ভত জনাইছে সবিশেষ যে হয়তো এটা সময় আহিব, ইতিমধ্যে সেই কথা ৰুজুতি কৰ্মীয়েও কৈছে যে এটা সময় আহিব যে সকলো বিজেপিলৈ গমন কৰিব, কিন্তু যি কি নহওক সেয়া সময়ে ক'ব, সময়ত দেখিবলৈ পোৱা যাব। কিন্তু আজিৰ দিনটো চৰ্চিত বিষয়ৰ ভিতৰত আন এটা বিষয় হৈছে যে ন বিজেপিৰ ৰূপজ্যোতি কৰ্মীয়ে ইতিমধ্যে কৈছে যে আৰু এগৰাকী বিধায়ক, তেওঁ ভাস্কৰ বৰুৱাৰ কথা কৈছে, তিতাবৰৰ বিধায়ক, তেওঁ বিজেপিত যোগদান কৰিব। লাহে লাহে গোলাঘাট জিলাত কিছু পৰিমাণে হাম কাটিছে কোভিডৰ জটিল পৰিস্থিতি, যাৰ বাবে পৰৱৰ্তী এছঅপিত গোলাঘাট জিলাত নিষেধাজ্ঞা কিছু শিথিল হোৱাৰ সম্ভাৱনাৰ কথা প্ৰকাশ কৰে ৰাজ্য কৃষিমন্ত্ৰী তথা বোকাখাট সমষ্টিৰ বিধায়ক অতুল বৰাই। কৃষি তথা পশুপালন মন্ত্ৰী অতুল বৰা নিজৰ সমষ্টিৰ বিশেষকৈ দিন হাজিৰা কৰা ৰাইজক লৈ চিন্তা ব্যক্ত কৰিছে, কিয়নো দীৰ্ঘদিন ধৰি ঘৰতে আবদ্ধ হৈ থাকি ৰাইজ যথেষ্ট অসুবিধাত পৰিছে। মন্ত্ৰী অতুল বৰাই ৰাইজলৈ আহ্বান যে যদিও এছঅপি শিথিল কৰে তেন্তে ৰাইজে যাতে সজাগ হৈ থাকে, নহ'লে পুনৰ একে এটা পৰিস্থিতিৰ সৃষ্টি হ'ব বুলি উল্লেখ কৰিছে। গোলাঘাটত আমি দেখিছোঁ যে কোভিড-19 ব্যাপক ৰূপত সংক্ৰমিত হৈ আহিছে আৰু শেহতীয়াকৈ পজিটিভিটি ৰেটটো যথেষ্ট কম, যোৱাকালি 2.3 আছিল, গতিকে যথেষ্টখিনি কমিছে। মই ভাবোঁ যে এতিয়া চৰকাৰে নিশ্চয় বিবেচনা কৰিব পাৰে আৰু বিষয়টো স্বাস্থ্য বিভাগে এই বিষয়টো চোৱা চিতা কৰে, মাননীয় মুখ্যমন্ত্ৰীয়ে নিজে চোৱা চিতা কৰে। গতিকে ডেফিনেটলি ইয়াৰ গ্ৰাউণ্ড ৰিয়েলিটিটো যিহেতু গম পাইছে, গতিকে নিশ্চয় জনসাধাৰণৰ সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি সিদ্ধান্ত গ্ৰহণ কৰিব। মেঘালয়ৰ সোণাপুৰত ঠায়ে ঠায়ে ভূমিস্খলন, ৰাষ্ট্ৰীয় ঘাইপথত বাগৰি পৰিছে প্ৰকাণ্ড প্ৰকাণ্ড শিল। বিচ্ছিন্ন গুৱাহাটীৰ পৰা বৰাক সংযোগী ৰাষ্ট্ৰীয় ঘাইপথ বিচ্ছিন্ন হৈ পৰিছে। নিশাৰ পৰাই মেঘালয়ত অব্যাহত থকা বৰষুণৰ ফলত বিভিন্ন ঠাইত সংঘটিত হৈছে ভূমিস্খলনৰ ঘটনা। বৰাক সংযোগী 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ মেঘালয়ৰ সোণাপুৰ এলেকাত কেইবাটাও ঠাই ভূমিস্খলনৰ ঘটনা সংঘটিত হোৱাৰ ফলত যোগাযোগ ব্যৱস্থা বন্ধ হৈ পৰিছে। ভূমিস্খলনৰ ফলত সোণাপুৰ এলেকাত ৰাষ্ট্ৰীয় ঘাইপথ আবদ্ধ হ'বলগীয়া হৈছে শতাধিক বাহন। এম্বুলেন্সৰ পৰা আৰম্ভ কৰি পণ্যবাহী তথা সাধাৰণ বাহন আবদ্ধ হৈছে 37 নং ৰাষ্ট্ৰীয় ঘাইপথত আৰু পুৱতে নিশাৰে পৰা ভূমিস্খলনৰ ফলত এই পৰিস্থিতিৰ সৃষ্টি হৈছে। সৰু সুৰা ভূমিস্খলনৰ ফলত বন্ধ হোৱা ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা শিল আঁতৰাই ট্ৰাকৰ চালকসকলে আগবাঢ়িছিল যদিও সোণাপুৰ এলেকাত বৃহৎ ভূমিস্খলনৰ ফলত ৰাষ্ট্ৰীয় ঘাইপথত এতিয়া শতাধিক বাহন এনেদৰে আবদ্ধ হৈ পৰিছে। এতিয়ালৈকেও মেঘালয় প্ৰশাসনৰ ফালৰ পৰা ৰাষ্ট্ৰীয় ঘাইপথ মোকলাই দিয়াৰ ব্যৱস্থা নকৰাৰ ফলত যথেষ্ট সমস্যাৰ সৃষ্টি হৈছে। বিশেষকৈ এম্বুলেন্সত থকা ৰোগীসকলে যথেষ্ট সমস্যাত ভুগিছে। মিজোৰামৰ বিৰুদ্ধে অৰ্থনৈতিক অৱৰোধ অব্যাহত আছে হাইলাকান্দিত। যোৱা 26 জুলাইত কাছাৰ জিলাৰ অসম মিজোৰাম আন্তঃৰাজ্য সীমান্তৰ লাইলাপুৰত সংঘটিত অনাকাংক্ষিত ঘটনাৰ প্ৰতিবাদত যোৱা 27 জুলাইৰ পৰা চলি আছে এই অৱৰোধ। বৰাকৰ স্থানীয় ৰাইজে বন্ধ কৰি দিছিল মিজোৰামৰ লগতে সংযোগ থকা ৰাষ্ট্ৰীয় ঘাইপথ আৰু একমাত্ৰ ৰেলপথটো। সোমবাৰে হাইলাকান্দিৰ মিজোৰাম সীমান্তৱৰ্তী ৰামনাথপুৰ ৰেল ষ্টেচনৰ কাষত অসম মিজোৰাম সংযোগী 6 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি লগতে মিজোৰামৰ মুখ্যমন্ত্ৰী পুতলিকা দাস প্ৰতিবাদ সাব্যস্ত কৰে স্থানীয় ৰাইজে। মিজোৰামৰ মুখ্যমন্ত্ৰী জোৰ
জোৰাম থাংগা আৰু মিজোৰাম চৰকাৰ মিজোৰামৰ ছাত্ৰ সংস্থা এম জে পি আৰু ৱাই এম এ মোটাবা শ্লোগানেৰে উত্তাল হৈ পৰে প্ৰতিবাদস্থলী। তেওঁলোকৰ দাবী অতি সোনকালে প্ৰধানমন্ত্ৰী আৰু গৃহমন্ত্ৰীয়ে দুই ৰাজ্যৰ সীমান্ত সমস্যাৰ সমাধান কৰক। ইপিনে যি সময়ত বৰাকৰ তিনি জিলাই মিজোৰামৰ বৰ্বৰোচিত কামৰ বিৰুদ্ধে অৰ্থনৈতিক অৱৰোধ অব্যাহত ৰাখিছে, ঠিক সেই সময়ত চুবুৰীয়া ৰাজ্য ত্ৰিপুৰাই গোপন পথে মিজোৰামক নিত্য প্ৰয়োজনীয় সামগ্ৰী সৰবৰাহ কৰাৰ বাবে ক্ষোভ প্ৰকাশ কৰিছে প্ৰতিবাদকাৰীসকলে। এই অৰ্থনৈতিক অৱৰোধক সহায় কৰাৰ বাবে আৰু মিজোৰামক কোনো পণ্য সামগ্ৰী নিদিয়াৰ বাবে ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰীক আহ্বান জনাইছে। যেতিয়ালৈকে অসম মিজোৰাম সীমান্ত বিবাদৰ স্থায়ী সমাধান নহ'ব তেতিয়ালৈকে আমাৰ অৰ্থনৈতিক অৱৰোধ চলি থাকিব। এইটো কণ্টিনিউ চলি থাকিব। চাওক, আমাৰ অসমৰ 7 শ্বহীদ হৈছে আৰু 60 অধিক জোৱান আহত হৈছে। এইবিলাকক আমি সন্মান জনাই আমি অৰ্থনৈতিক অৱৰোধ সূচনা কৰিছোঁ আৰু আমি অসমৰ মুখ্যমন্ত্ৰীৰ কাষত আমি থিয় হৈছোঁ। সকলো আমাৰ অসমৰ সকলো সংস্থা সংগঠন আৰু সকলো ৰাইজ আমি থিয় হৈছোঁ। করিমগঞ্জৰ লুয়াইপুৱাত পথ অবরোধ রাইজৰ। ত্ৰিপুৰালৈ যোৱা মালবাহী ট্ৰাক আবদ্ধ কৰিছে রাইজে। 6 অসম ত্ৰিপুৰা ৰাষ্ট্ৰ ঘাইপথত শ ট্ৰাক আবদ্ধ হৈ পৰিছে। লাইলাপুৰৰ ছগৰাকী অসম আৰক্ষী হত্যাৰ পিছৰে পৰা অৰ্থনৈতিক পথ অবরোধ। কাছাৰ মিজোৰাম সংযোগী পথত অৰ্থনৈতিক অৱৰোধ রাইজৰ। মিজোৰামত খাদ্য সংকটে দেখা দিয়া ত্ৰিপুৰা চৰকাৰে বিকল্প পথেৰে খাদ্য সামগ্ৰী বাহন পঠিওৱাৰ বাবে রাইজে পথ অবরোধ কৰিছে। বিকল্প পথেৰে বাহনেদি যিহেতু খাদ্য পঠাইছে আৰু তাৰ বাবে এইদৰে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে। অহা 16 আগষ্টৰ পৰা খোলা হ'ব আন্তঃজিলা যাতায়াত। গোলাঘাট আৰু লখিমপুৰ জিলাৰ বাহিৰে সকলো জিলাতে সান্ধ্য আইন প্ৰত্যাহাৰ কৰা হৈছে। ওদালগুৰিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই মন্তব্য কৰিছে। পুনৰ এবাৰ কৈছোঁ, ওদালগুৰিত আজি কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। তাৰ মাজতে এইটো হৈছে যে অহা 16 আগষ্টৰ পৰা খোলা হ'ব আন্তঃজিলা যাতায়াত। গোলাঘাট আৰু লখিমপুৰ জিলাৰ বাহিৰে সকলো জিলাতে সান্ধ্য আইন প্ৰত্যাহাৰ কৰা হৈছে। ওদালগুৰিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই মন্তব্য কৰিছে। আমি সকলো জিলাতে সান্ধ্য আইন প্ৰত্যাহাৰ কৰিছোঁ। সকলো জিলাতে 4:00 পৰা 5:00 4টাত কাৰ্ফিউ, দোকান বন্ধ হ'ব, 5টাত কাৰ্ফিউ হ'ব। খালি লখিমপুৰ আৰু গোলাঘাট জিলা 1 বজালৈকে দোকান খুলিব, 2 বজালৈকে বন্ধ থাকিব। এই পৰিৱেশ যদি মেইনটেইন হয় অহা 7 তাৰিখে আমি গধূলি 6 বজালৈকে জিলাসমূহ মুকলি কৰি দিয়াৰ চিন্তা আমি ৰাখিছোঁ আৰু 7 দিন আমি পৰ্যালোচনা কৰিম। অহা সোমবাৰে আমি 6 বজালৈকে খুলি দিয়াৰ বাবে চেষ্টা কৰিম আৰু 16 আগষ্টৰ পৰা ইণ্টাৰ ডিষ্ট্ৰিক্ট মুভমেণ্টটো আমি খুলি দিম। নেট্ৰ18 ফেডাৰেল বেংকৰ সঞ্জীৱনী বাহন কোভিডৰ কবলত পৰা দেশৰ সকলো ঠাই ভ্ৰমি ফুৰিছে। ভেকচিনৰ সজাগতাৰ বিষয়ে অৱগত কৰাৰ বাবে এইদৰে সঞ্জীৱনী বাহনখন বিভিন্ন ঠাইত। অসমৰ পশ্চিম কাৰ্বি আংলং জিলা আৰু মেঘালয়ৰ মাজত চলি থকা সীমা বিবাদক লৈ যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি নহয় ইয়াৰ বাবে সষ্টম হৈ আছে পশ্চিম কাৰ্বি আংলং জিলাৰ আৰক্ষী। ইতিমধ্যে সীমাত শান্তি বৰ্তাই ৰাখিবলৈ পশ্চিম কাৰ্বি আংলং আৰু মেঘালয় জয়ন্তীয়া হিলছৰ আৰক্ষী অধীক্ষকৰ মাজতো হৈ গৈছে বৈঠক। দুয়োখন জিলাৰ আৰক্ষীয়ে সীমা যৌথভাৱে টহল দিয়াৰ ব্যৱস্থা কৰিছে। ইপিনে সীমা সমস্যা সন্দৰ্ভত অহা 6 আগষ্টত উপায়ুক্ত পৰ্যায়ৰ এখন বৈঠক হ'ব বুলিও জিলাখনৰ আৰক্ষী অধীক্ষকগৰাকীয়ে নিউজ18ত এই কথা জনাইছে। মুঠৰ ওপৰত জিলা আৰক্ষী অধীক্ষকগৰাকীয়ে নিজেই সীমাত সঘনাই ভ্ৰমণ কৰি পৰিস্থিতিৰ ওপৰত চোকা নজৰ ৰখা বুলিও মন্তব্য কৰিছে। প্ৰণৱ শৰ্মাৰ প্ৰতিবেদন। ইতিমধ্যে অসম আৰু মেঘালয় সীমান্তটো কিছু উত্তেজনা বৃদ্ধি পোৱা দেখা গৈছিলে আৰু অসমৰ যি হামৰেণৰ আৰক্ষী অধীক্ষক বা পশ্চিম কাৰ্বি আংলং জিলাৰ যি আৰক্ষী অধীক্ষক ইতিমধ্যে মোৰ লগত আছে। তেওঁ নেতৃত্বত ইতিমধ্যে হামৰেণ আৰু যি মেঘালয় সীমান্ত আছে সেই সীমান্তত এক কটকটীয়া নিৰাপত্তা বেষ্টনী তেওঁলোকে গঢ়ি তুলিছে যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি নহয়। আৰু এই মুহূৰ্তত আৰক্ষী অধীক্ষক আছে নিউজ18ৰ লগত। আমাৰ কাউণ্টাৰ পাৰ্ট মেঘালয়ৰ লগত মেঘালয় এছ পি আমি অলৰেডি এটা মিটিং কৰিলোঁ যোৱা 25 তাৰিখত আৰু অহা 6 আগষ্টত আমি মিটিং এটা কৰিম। ডি চি এছ পি আৰু গোটেইখিনি অফিচাৰ্ছ যিমান হেৰি আছে আমি লগ লাগি পেলাই মিটিং কৰি আমি আমাৰ যাতে কোনো অপ্ৰীতিক ঘটনা হ'ব নোৱাৰে সেইটো কাৰণে ব্যৱস্থা ল'ম। অলৰেডি আমি লৈছোঁৱেই আৰু আমি আমাৰ ডিষ্ট্ৰিক্টৰ বৰ্ডাৰিং এৰিয়াৰ 6টা BOP আছে, BOPবিলাকক মই এলাৰ্ট কৰি দিছোঁ আৰু আমাৰ অ' চি লেভেলতো আৰু গাঁওবুঢ়া লেভেলত প্লাছ আই চি লেভেলত অলৰেডি মিটিং হৈছে, তেওঁলোকৰ লগত কথা চথা পাতিছে। কিন্তু আমাৰ ইয়াত তেনেকৈ হোৱাৰ কোনো সম্ভাৱনা নাই এতিয়ালৈকে।
তথাপিও আপোনাৰ নেতৃত্বত হয়তো নিৰীক্ষণ কৰি আছে কিমান না আমি পুৰা হেৰি কৰি আছোঁ মই নিজে পাৰ্চনেলি মই ভিজিট কৰি আছোঁ বৰ্ডাৰবিলাকত আৰু মই কথা পাতি আছোঁ আমাৰ কাউণ্টাৰপাৰ্ট এছ পি বিলাকৰ এছ পি ৰিবৈ আৰু ৱেষ্ট জয়ন্তীয়া হিলছ এছ পিৰ লগত মই কথা পাতি আছোঁ নিজে পাৰ্চনেলি ডেইলি মই কথা পাতোঁ অবৰ ফোনত আৰু আমি কিবা যদি সৰু সুৰা কিবা যদি হেৰি হয় সেইটো আমি প্ৰিলিমিনাৰী ষ্টেজতে কথা পাতি আমি সমাধান কৰিবৰ কাৰণে আমি চেষ্টা কৰি আছোঁ মানে সীমাত যাতে কোনো দুৰ্বৃত্তই যাতে কোনো ধৰণৰ কোটাঘাত যাতে সংঘটিত কৰিব নোৱাৰে তেনে ক্ষেত্ৰত আপোনালোকে ব্যৱস্থা ল'ব না সেইটো ক্ষেত্ৰত আমি জইণ্ট অপাৰেশ্যনো কৰি আছোঁ আৰু জইণ্ট ইণ্টেলিজেঞ্চ আমি গিয়াৰ আপ কৰিছোঁ দুটা ছাইডৰ যাতে কোনো ক্ৰিমিনেলে বা মিছক্ৰিনে যাতে এডভান্টেজ ল'ব নোৱাৰে সদ্য ঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফলক লৈ জাগীৰোডত ছাত্ৰ ছাত্ৰীৰ প্ৰতিবাদ প্ৰতিবাদত উত্তাল জাগীৰোড উচ্চতৰ মাধ্যমিক বিদ্যালয় অধ্যক্ষৰ বিৰুদ্ধে ক্ষোভ ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকৰ কোভিড পৰিস্থিতিৰ বাবে এবাৰ পৰীক্ষা অনুষ্ঠিত নহ'ল যদিও নৱম আৰু দশম শ্ৰেণীৰ ফলাফলৰ মূল্যাংকনৰ ভিত্তিত ঘোষণা কৰা হৈছে হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল কিন্তু হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল ঘোষণাৰ পিছতে ৰাজ্যৰ একাংশ ছাত্ৰ ছাত্ৰীৰ মাজত সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া পূৰ্বে ভাল নম্বৰ লাভ কৰা একাংশ ছাত্ৰ ছাত্ৰীয়ে অনুত্তীৰ্ণ হোৱাৰ বিপৰীতে একাংশ বেয়া ফলাফল লাভ কৰা ছাত্ৰ ছাত্ৰী উত্তীৰ্ণ হোৱাৰ অভিযোগ উত্থাপিত হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত জাগীৰোড উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ একাংশ ছাত্ৰ ছাত্ৰীয়েও উত্থাপন কৰিছে এই অভিযোগ অধ্যক্ষৰ গাফিলতিৰ বাবে প্ৰায় সংখ্যক ছাত্ৰ ছাত্ৰী অনুত্তীৰ্ণ হ'বলগীয়া হৈছে বুলি অভিযোগ উত্থাপন হৈছে বিদ্যালয়খনৰ মুঠ 99 গৰাকী ছাত্ৰ ছাত্ৰীৰ ভিতৰত উত্তীৰ্ণ হৈছে মাত্ৰ 20 গৰাকী ছাত্ৰ ছাত্ৰী কি কাৰণত এনে বিসংগতি হ'ল সেই বিষয়ে অভিভাৱকসকলে আলোচনা কৰিব বিচাৰিছে যদিও অধ্যক্ষ অপূৰ্ব দাসে বিষয়টো গুৰুত্ব নিদিয়ে আৰু অভিযোগ উত্থাপন কৰিছে অভিভাৱকসকলে আনহাতে যিহেতু কোভিড পৰিস্থিতিৰ বাবে পৰীক্ষা অনুষ্ঠিত নহ'ল তেনেক্ষেত্ৰত এইসকল ছাত্ৰ ছাত্ৰীক কি কাৰণত বঞ্চিত কৰা হ'ল বুলি প্ৰশ্ন উত্থাপন হৈছে ইফালে এইসকল ছাত্ৰ ছাত্ৰীয়ে কোনো পধ্যে পৰীক্ষাত অৱতীৰ্ণ নহয় আৰু কোভিডৰ বাবে পঢ়া শুনাত অসুবিধাৰ সন্মুখীন হোৱা ছাত্ৰ ছাত্ৰীসকলক উত্তীৰ্ণ কৰিবলৈ বিভাগীয় কৰ্তৃপক্ষক দাবী জনাইছে ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকসকলে ৰিজাল্ট দিছে শুক্ৰবাৰে শুক্ৰবাৰ শনিবাৰ দুদিন আহিলোঁ মই প্ৰিন্সিপালক প্ৰিন্সিপালক ক'লোঁ বোলে ছাৰ কি হৈছে কাহিনীটো কি হৈছে 99 পৰীক্ষা দিছে মাত্ৰ 19 পাছ কৰিছে জাগীৰোডত এনেকুৱা আমাৰ এই হায়াৰ ছেকেণ্ডেৰীত আজিলৈকে এনেকুৱা কোনো ৰিজাল্টেই নাই ৰেকৰ্ড নাই ইমান দিনৰ পৰা এইখন স্কুলত মই নিজে পঢ়া আজিলৈকে কোনো ৰেকৰ্ড নাই যে 19 পাছ কৰা তাৰপিছত প্ৰিন্সিপালক ক'লোঁ বোলে ছাৰ কি কৰিব বোলে নাই এইটোতো নহ'ব এইটো হৈ গ'ল কেনেকুৱা হৈ গ'ল বুজাই আছে 40%, 40%, 20% বুজালে তাৰপিছত মই বোলো ঠিক আছে আপোনালোককতো দায়িত্ব দিছে চৰকাৰে যে আপোনালোকে চাৰ্টটো বনাই দিয়ক আপোনালোকে বনাই দিয়ক তাৰপিছত বোৰ্ডে তাত সিদ্ধান্ত ল'ব কি বনাইছে সেইটো বস্তুটো দিয়ক কৈছে নাই নহ'ব বোলে কিয় নহ'ব বোলে এপ্লিকেশ্যন লাগিব এই চাওক মই দৰখাস্ত লৈ আহিছোঁ এক নম্বৰটো কেনেকুৱা দিছে কি কৰিছে কি নাই কৰা সেই বস্তুটো চাবৰ কাৰণে মই বিচাৰিছোঁ নাই এইটো মই নিজে নিজে লৈ আহিছোঁ আজি প্ৰিন্সিপালে ৰাতিপুৱা আহিছে আহি পেলাই কি কৰিলে আহি আছোঁ বুলি কৈ পেলাই গুচি গ'ল কিয় গাৰ্জেনৰ লগত গাৰ্জেনৰ কথাত কি দাম নাই নেকি ৰাতিপুৱাৰ পৰা ইয়াত ৰৈ আছোঁ প্ৰিন্সিপালে আহি আছোঁ বুলি কৈ এতিয়া ফোন মাৰিছোঁ ফোন ৰিচিভ নকৰে ক'ত আছোঁ বোলে মই মায়ং পাৰ হৈ গ'লোঁ সেইটো কি কথা এইটোতো কোনো পধ্য নহ'ব আৰু এক পৰীক্ষা আকৌ পাতিব দিছে কেনেকৈ পাতিব পৰীক্ষা একমাহ ল'ৰা ছোৱালীকেইটা কৰোণা কালত যি অৱস্থা হৈছে সিহঁতৰ একদম মানে অৱস্থাই বেয়া হৈ গৈছে তাৰপিছত কৈছে পৰীক্ষা কেনেকৈ দিব পৰীক্ষা একমাহত একমাহত কোৰ্চ কমপ্লিট কৰিব পাৰিব নেকি আমাৰ স্কুলৰ পৰা 20 নম্বৰ দিব কৈছিলে নম্বৰ দিয়া নাই স্কুলৰ পৰা নৱম শ্ৰেণীৰ পৰা 40 নম্বৰ দশম শ্ৰেণীৰ পৰা 40 নম্বৰ আৰু স্কুলৰ পৰা 20 নম্বৰ কাকো 20 নম্বৰ দিয়া নাই ন স্কুলৰ পৰা নম্বৰ দিয়া নাই আমাৰ 20 নম্বৰে নালাগে আমাৰ 10 নম্বৰ হওক 5 নম্বৰ হওক আমাৰ নম্বৰ লাগিছিলে কিন্তু কাকো নম্বৰ নিদিলে এবাৰ গ্ৰেছ মাৰ্কো নাই অকণমান অকণ নম্বৰ কাৰণে ফেল কৰা লাভ নাই না আমাৰ ইয়াতে ফেলৰ কথা নুঠে এইটো বছৰত ফেলৰ কথা নুঠে পাছ কৰাব লাগে থাৰ্ড ডিভিজন হওক পাছ কৰাব লাগিছিলে ইয়াতে কিয় ফেল কৰিছে আমিতো কোনো আমি কোনো মাহাত্মা বুজি পোৱা নাই এই পৰীক্ষাটো আমি এই ফলাফলটো কোনো ধৰণৰ আমি পধ্যায়ে আমি কোনো ইয়াত এইটো স্বীকাৰ নকৰোঁ আমাৰ আমাৰ দাবী মানিব লাগিব আমি যিমানখিনি আমাৰ যিখিনি আমি কৰিছোঁ এবছৰ আমি বহুতখিনি লোকচান পাইছোঁ আমি এনেকৈ নামানো আমাৰ প্ৰিন্সিপাল ছাৰে আমাক যিখিনি কৰিছে সেইখিনি নামানো আমাৰ গোটেইখিনিকে পৰীক্ষা পাছ কৰাই দিব লাগিব সদ্য ঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফলক লৈ ঠায়ে ঠায়ে এতিয়া অসন্তুষ্টি দেখিবলৈ পোৱা গৈছে বিশ্বনাথৰ কৰয়নী সীমা শিপৰীয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফলক লৈ তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে একাংশ মেধাসম্পন্ন ছাত্ৰ ছাত্ৰীক কম নম্বৰ দি উত্তীৰ্ণ কৰি কম মেধাসম্পন্ন ছাত্ৰ ছাত্ৰীক বেছি নম্বৰ দি প্ৰথম বিভাগত উত্তীৰ্ণ কৰোৱাৰ অভিযোগ উত্থাপিত হৈছে ইয়াকে লৈ সোমবাৰে বিদ্যালয়খনৰ স্থানীয় একাংশ লোক উপস্থিত হৈ দল সংগঠনৰ সহযোগত ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰে স্থানীয় ৰাইজৰ অভিযোগ হাইস্কুল শিক্ষান্ত পৰীক্ষা মূল্যায়ন
কমিটিয়ে ধনৰ লেনদেনৰ জৰিয়তে কম মেধা সম্পন্ন শিক্ষাৰ্থীক বেছি নম্বৰ প্ৰদান কৰি উত্তীৰ্ণ কৰাইছে সেয়েহে বিদ্যালয়খনৰ মূল্যায়ন প্ৰক্ৰিয়াৰ ওপৰত উচ্চ পৰ্যায়ৰ তদন্ত কৰিবলৈ শিক্ষামন্ত্ৰীক দাবী জনাইছে স্থানীয় ৰাইজে তুষাৰ হাজৰিকাৰ প্ৰতিবেদন আগবঢ়াইছোঁ হয় ৰাজ্যৰ শিক্ষা বিভাগে শেহতীয়াকৈ যি হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল ঘোষণা কৰিছে সেই ফলাফলক লৈ কিন্তু এতিয়াও দেখিবলৈ পোৱা গৈছে যে ঠায়ে ঠায়ে কিন্তু অসন্তুষ্টি ৰাইজে প্ৰকাশ কৰিছে আৰু বিশ্বনাথৰ পৰয়নী যি শিপৰীয়া উচ্চতৰ মাধ্যমিক বিদ্যালয় আছে সেই উচ্চতৰ মাধ্যমিক বিদ্যালয়ত একাংশ ছাত্ৰ ছাত্ৰীয়ে আচলতে মেধাৱী ছাত্ৰ ছাত্ৰীয়ে ভাল ফলাফল লাভ কৰিব লাগিছিল বুলি স্থানীয় ৰাইজে ইয়াত প্ৰকাশ কৰিছে কিন্তু ইয়াৰ পৰিৱৰ্তে একাংশ যি আচলতে ফলাফলৰ ক্ষেত্ৰত ভাল ফলাফল দেখুৱাব নলগোৱা ছাত্ৰ ছাত্ৰীয়ে ইয়াত আচলতে প্ৰথম বিভাগত উত্তীৰ্ণ হোৱাৰ ইয়াত অভিযোগ উঠিছে আৰু এই মুহূৰ্তত দেখুৱাবলৈ আমি চেষ্টা কৰিছোঁ এয়া শিপৰীয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ দৃশ্য ইয়াত এনেদৰে এতিয়া স্থানীয় একাংশ লোক আজি ওলাই আহিছে আৰু আহি পেলাই এনেদৰে তেওঁলোকে এয়া ইয়াত ধৰ্ণা কাৰ্যসূচী ইয়াত ৰূপায়ণ কৰিছে আৰু মই পোনে পোনে কথা পাতিবলৈ চেষ্টা কৰিম আপোনাৰ কাষলৈ আহিছোঁ ফলাফলৰ ক্ষেত্ৰত কি ক'ব আপোনালোকে আজি ইয়াত ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰিছে আমি শিপৰীয়া উচ্চ মাধ্যমিক বিদ্যালয়ৰ যিখন ফলাফল ঘোষণা হৈছে এই ফলাফলক লৈ আমি অসন্তুষ্টি প্ৰকাশ কৰিছোঁ ইয়াত স্কুল কৰ্তৃপক্ষ আৰু হেডমাষ্টৰে জড়িত হৈ কাৰোবাৰ পৰা পইচা লৈ ৰিজাল্ট প্ৰতিবেদন তৈয়াৰ কৰিছে এই ৰিজাল্টত পক্ষপাতিমূলক কৰা হৈছে গতিকে ৰিজাল্ট পইচা লোৱাৰ পিছত যেতিয়া ওপৰৰ পৰা নিৰ্দেশ আহিছে যে 10% ল'ৰা ছোৱালী ফাৰ্ষ্ট ডিভিজন বনাব লাগে তেতিয়া এই মেধাসম্পন্ন ছাত্ৰ ছাত্ৰীৰ প্ৰতি অন্যায় হৈছে আৰু আমি এই অন্যায়ৰ প্ৰতিবাদ জনাইছোঁ আজি আৰু ইয়াৰ উচিত তদন্ত হ'ব লাগে তদন্ত ঘোষণা কৰি তদন্তত যদি দোষী সাব্যস্ত হয় তেনেহ'লে এই স্কুলৰ হেডমাষ্টৰক বৰ্খাস্ত কৰিব লাগে আৰু মানে কৰায়ত্তৰ ব্যৱস্থা কৰিব লাগে কেনেধৰণৰ অন্যায় আপোনালোকৰ চকুত পৰিছে অন্যায় চকুত পৰিছে এটা কাৰণেই ক্লাছ নাইনৰ পৰা টেনত প্ৰমোশ্যন হওঁতে ছেকেণ্ড ৰোল নম্বৰ 2 হৈছে আৰু তেওঁ 40% পাইছে আৰু ক্লাছ নাইনৰ পৰা টেনলৈ প্ৰমোশ্যন হওঁতে 40 ৰোল নম্বৰত প্ৰমোশ্যন হৈছে তেওঁ 75% পাইছে এনেকুৱা ধৰণে পক্ষপাতমূলক হোৱা নাই কি হৈছে যদি তেওঁ যদি মেধাসম্পন্ন নহয় তেনেহ'লে নাইনৰ পৰা টেনত প্ৰমোশ্যন ছেকেণ্ড পজিশ্যন নাপালে হয় গতিকে ইয়াতে আমাৰ দেখা পৰিছে যে এই স্কুল কৰ্তৃপক্ষই মেধাসম্পন্ন ব্যক্তিসকলক ল'ৰা ছোৱালীৰ প্ৰতি অন্যায় কৰিছে আৰু পক্ষপাতমূলক কৰিছে ৰিয়াৰে সৈতে বাতৰি বিদায় লৈছোঁ নমস্কাৰ।